राज्य जुरी तथा तो देश जुरी कोरोनार भयावहता चलि कोरोना के बहुत मुठे गुरुत्व दिया ना बहुते कोरोना साधारण रोग कैसे आम विभिन्नजनक पाई कैसे कोरोना अति सर रोग पानी लगा ज्वर निचिना जदि कारबार डायबेटिस है कर्कट रोग थे अन्यान्य रोग थे तैयार कोरोना भयाव ना कोरोना भयाव रोग नए धारणा सोशल नेटवर्किंग साइटों दिया विभिन्न क्षेत्र क्या आनकि राजनैतिक नेत कैसे कि कोरोना जार पर गम पासे कोरोनार भयावहता कि जार कोरोना बुझी से कोरोनार कि भयावहता कोरोनार कष्ट कि गति के कोरोनक लेमाली नक कोरोनक राजनैतिक नेत धेमाली से आम पक्ष ना इतना सजागतार कथा कैसा कोरोनक सवधान थकक कोरोनार बहु खबर दीम कि कोरोनार मजद राजनीति चलि आम 24 घंटा अनुषान दियार पूर्वे कैसी प्रफुल्ल कुमार महंत एक नतुन राजनैतिक दल गठन प्रक्रिया हाथ लैसे कि गण परषदर शीर्ष नेतृत्व दाबी कर महंतर दलत अगपर कू ना अगपर कू विधायक ना जाए महंत अगप एरी निजाबिया दल गठन करें अगप फाट मेला क्या उचित नए अगप एतिया यूनाइटेड रूप आज अगपत विभाजन ना प्रफुल्ल महंत जदिए निजाबिया दल खुले सीट प्रफुल्ल महंत निजर कथा इगत अगप जड़ित ना अगपर उच्चस्तर सूत्र दाबी कर मुहूर्त सम्मुखल आज नतून तथ्य जे गण परषद एकांश नेत ए आई डी एफर सहित जोाजोग कर नतुन आंचलिक दल गठन एक कथा आम क्या ना कैसे ए आई डी एफर नेत स्वाभाविक प्रश्न जो प्रफुल्ल महंत निज समि ब्रह्मपुर आसन सुरक्षित कर स्वार्थ कॉग्रेस ए डी एफर सहित बुझा बुझा चेस्ा चल से निकी प्राक्तन मुख्यमंत्री प्रफुल्ल कुमार महंत हताश शेहतिया गण परषद सभपति हमें चेस्ा कर सफल नोहर पिछत महंत एतिया कार्यत राजनैतिक जीवन अंधकार देखा पासे आगंतुक विधानसभा निर्वाचन प्रफुल्ल कुमार महंतक गण परषदे टिकट दिए ने ना तक लश्न चिन्ह सम्मुखल आई गण परषद फल महंतक टिकट दिले बीजेपिये महंतक समर्थन जानवने ना सै एक प्रश्न विषय क्यों बीजेपी नीतिर परिपन्थी हिसाब से महंत विभिन्न समय नागरिकत संशोधन आईन विरोधित करवल सिये बीजेपी विभिन्न नीतिक मुक्ति विरोधित कर प्रातन मुख्यमंत्री जने एने अवस्था आगंतुक विधानसभा निर्वाचन ब्रह्मपुर समष्टिर प्रफुल्ल कुमार महंत प्रतिद्वंदिता महंतर हुई बीजेपी नेतृत्व प्रचार चलने ना सै एक प्रश्न विषय एने अवस्था महंत चिंतित निजर राजनैतिक जीवन केवल निज समष्टिर विजय हर स्वार्थ अगप भांग से प्रफुल्ल कुमार महंत एक नतुन आंचलिक दल गठन कर कॉग्रेस सहय लचार से महंत महंतर प्रस्तावक आदरणी जाना से तरुण गगो प्रत्युत बरदल इत्यादि महंत शर्त महंत समि ब्रह्मपुर कॉग्रेस प्रार्थी ठिय कर प्रफुल्ल महंत निजाबिया राजनैतिक दल गठन प्रक्रिया पूर्णगति चलते इतिम्य राज्य विभिन्न प्रान भ्रमण कर पुरनी अगपकर्मी सत कर महंत महंत जाने एक नतुन आंचलिक दल गठन कर जदि कॉग्रेस समर्थन निर्वाचन प्रतिद्वंदिता पारे तेहले ब्रह्मपुर महंत कभी दी ना नक हम विगत विधानसभा निर्वाचन महंत ब्रह्मपुर समित 65,000 भोट पार विपरीते कॉग्रेस पार्टी सुरेश बराय प्राय 61,000 भोट पासी तात्पर्यपूर्ण ब्रह्मपुर ए आई डी एफ प्रार्थी ठिय कर और प्रार्थीजने प्राय 3,000 भोट लाभ कर अर्थात ब्रह्मपुर जदि एउ डी एफ प्रार्थी ठिय नक तेहले महंत विगत निर्वाचनते संकटर सम्मुखीन हलहेन सहे महंतर फल नतून राजनैतिक दल गठन कर कॉग्रेस ए आई डी एफर समर्थन विचरा से
এ আই ডি এফৰ সৈতে অগপৰ কোন নেতাই যোগাযোগ কৰিছে, কোনে অগপ ভাঙিব ওলাইছে, শুনি আছো এইটো। এ আই ডি এফে দাবী কৰিছে অসম গণ পৰিষদৰ একাংশ নেতাই তেওঁলোকৰ সৈতে যোগাযোগ কৰিছে, অগপ ভাঙিব আৰু সেই ভঙা গোটটোৱে এ আই ডি এফ আৰু কংগ্ৰেছৰ মিত্ৰতা কৰিব। এই কথা আমি কোৱা নাই, কৈছে এ আই ডি এফৰ জ্যেষ্ঠ নেতাই। ইউ ডি এফ, কংগ্ৰেছ, চি পি আই, চি পি এম আৰু নতুন নতুন দল হৈ আছে, তেখেতসকলৰ সমৰ্থন হয়তো পোৱা যাব। আমি আশা কৰিছোঁ এ জি পিৰ পৰাও এটা গ্ৰুপে তেখেতসকলে যোগাযোগ কৰি আছে। এ জি পি দুফাল হ'ব নেকি নাজানো আমি, কিন্তু কিছুমানে যোগাযোগ কৰি আছে। ইপিনে কংগ্ৰেছে কেৱল এ আই ডি এফৰ সৈতে মিত্ৰতা কৰি আগবাঢ়িব বিচৰা নাই, অন্যান্য সৰু বৰ জনজাতীয় সংগঠনৰ সৈতেও মিত্ৰতা কৰিব বিচাৰিছে। মিত্ৰতা কৰিব বিচাৰিছে প্ৰফুল্ল কুমাৰ মহন্তৰ নেতৃত্বত গঠন হ'বলগীয়া ৰাজনৈতিক দলৰ সৈতে। কিন্তু এনে মিত্ৰতাৰ বিৰোধিতা কৰিছে ৰকিবুল হুছেইনে। ৰকিবুল হুছেইনে স্পষ্টভাৱে দলীয় নেতৃত্বক কৈছে মহন্তৰ দলৰ সৈতে বুজাবুজি কৰাৰ কোনো প্ৰয়োজনীয়তা নাই। কিন্তু ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত গঠন হ'বলগীয়া আঞ্চলিক দল অথবা অৰূপ বৰবৰা অথবা অদীপ ফুকনৰ নেতৃত্বত গঠন হ'বলগীয়া দলে কংগ্ৰেছৰ সৈতে মিত্ৰতা নকৰাটো নিশ্চিত হোৱাৰ পিছত তৰুণ গগৈ অথবা প্ৰদ্যুৎ বৰদলৈ বুজিছে যে তেওঁলোকক লাগিব এটা আঞ্চলিক দল, যিটো দলৰ সৈতে মিত্ৰতা কৰি ঘোষণা কৰিব পাৰিব যে কংগ্ৰেছে কেৱল এ আই ডি এফৰ সৈতে মিত্ৰতা কৰা নাই। এনে অৱস্থাত ৰকিবুল হুছেইনে আজি দাবী কৰিছে কংগ্ৰেছে 100খন আসন পোৱাটো নিশ্চিত। মই এইটো এইবিলাক প্ৰেচিডেণ্ট হওক, মই ভাইচ প্ৰেচিডেণ্ট হেৰি হওক, আমাৰ ইণ্ডিভিজুৱেল কথা মোৰ মতেৰে দেই। মই কৈছোঁ যে আমি মিনিমাম কংগ্ৰেছে 100খন কৰিব, মিনিমাম আমি 100খন কৰিম, এইটো মোৰ ব্যক্তিগত কথা। আৰু এইবিলাক চব আমাৰ আমি কোৱা কথা, আমাৰ গোটেই কথাখিনি মোহৰ লগাব হাইকমাণ্ডে। গতিকে আমাৰ 100খন হ'ব কংগ্ৰেছৰ। আজি মই মনত পৰিছে খালি এটা কথাকে ক'ম যে আমাক আজি যে ইমান সুধিয়ে আছে, এইটোৰ প্ৰমাণ হ'ল যে কংগ্ৰেছ চৰকাৰৰ যে নেতৃত্বত চৰকাৰ হ'ব সেই কথাটো ৰাইজে জানিব বিচাৰিছে। আগতে আমাক নুসুধে আপোনালোকে, ঠিক বিজেপিক, আমাৰ চৰকাৰ থকা অৱস্থাত বিজেপিক সুধোঁতে আমি খুব বেয়া পাইছিলোঁ যে আমি চৰকাৰ আমাক কিয় সুধি আছিল, কিন্তু আমি গম পোৱা নাছিলোঁ যে আমাৰ চৰকাৰ যাবগৈ। এতিয়া বিজেপিয়ে গম পোৱা নাই যে বিজেপি চৰকাৰ যাওঁ যাওঁ অৱস্থা, সেইকাৰণে আমি 90খন কৰিম নে 100খন কৰিম আপোনালোকৰ প্ৰশ্ন, আমি 100খন কৰিম আৰু আমাৰ মহাজোঁটৰ চৰকাৰ হ'ব কংগ্ৰেছৰ নেতৃত্ব। এই মুহূৰ্তত প্ৰশ্ন হয় কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰগোটলৈ কোন কোন আহিব। কোনো আঞ্চলিক দলে যোগাযোগ কৰিব নেকি? এইটো এইমাত্ৰ ইয়াৰ আগতে কৈছোঁ মই, যি নহওক এতিয়ালৈকে আমাৰ যিহেতু মিত্ৰতা সম্পৰ্কে আনুষ্ঠানিক আলোচনাও হোৱা নাই। মাত্ৰ এটা কথাত আমি সহমত পোষণ কৰিছোঁ যে মহাজোঁটবন্ধনত কংগ্ৰেছেও সহমত পোষণ কৰিছে, আমিও সহমত পোষণ কৰিছোঁ। তাৰপিছত কোন কোন দল আমাৰ লগত থাকিব, কোন কোন আহিব, আৰু যেতিয়া আনুষ্ঠানিক আলোচনা হ'ব তেতিয়াহে আসন বণ্টনৰ কথাবিলাক আহিব, কোনে কিমানটা আসন ল'ব কি কি। গতিকে এতিয়ালৈকে সেইটো পৰ্যায় আহি পোৱা নাই। কংগ্ৰেছ এ আই ডি এফৰ এই মিত্ৰতাক অৱশ্যে মুঠেই গুৰুত্ব দিয়া নাই বিজেপিয়ে। বিজেপি নেতৃত্ব নিশ্চিত কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা হোৱাৰ লগে লগে উজনি অসমত ধৰ্মীয় মেৰুকৰণ হ'ব। উজনি অসমত কংগ্ৰেছৰ দখলত থকা বহুকেইখন আসন বিজেপিয়ে দখল কৰিবলৈ সক্ষম হ'ব। প্ৰত্যেক দিনাই কৈছোঁ যে আমি আকৌ গভৰ্ণমেণ্ট কৰিম। 2016ত যেনেকৈ আমি চৰকাৰ বনাইছোঁ, আমি 2021তো বনাম। কোনো পধ্যে ৰাইজে কংগ্ৰেছ আৰু এ আই ডি এফৰ যিটো এইটো আনহলি এলায়েন্স, সেই এলায়েন্সটো কোনো পধ্যে সমৰ্থন নকৰে। এইটো অসমৰ জাতীয় জীৱনৰ স্বাৰ্থৰ পৰিপন্থী এলায়েন্স, গতিকে এই এলায়েন্সটোক ৰাইজে কোনো পধ্যে সমৰ্থন নকৰে। আৰু আমি খিলঞ্জীয়াৰ কাৰণে, অসমৰ জাতি মাটিৰ কাৰণে কাম কৰিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত। আকৌ আমি বিজেপি দলে চৰকাৰ বনাম, মই 100% দৃঢ়তাৰে ক'ব পাৰোঁ। এতিয়া আমাৰ উজনি অসমত আমাৰ এতিয়া কথা হ'ল কি, আমি তাত যিকেইটা কংগ্ৰেছৰ ছিট আছে বা অন্য দলৰ ছিট আছে, সেই ছিটকেইটাক ভাৰতীয় জনতা পাৰ্টিলৈ আনিব লাগে। ডুমডুমৰ পৰা লৈ তিতাবৰলৈকে এই ছিটকেইটা আমি কেনেকৈ আনিব পাৰোঁ, আমি সেইটো চিন্তা চৰ্চাত আছোঁ। আৰু সেই ধৰণেৰে আমি যিকেইটা পইণ্ট আমি গম পাইছোঁ, এই গম পোৱাৰ কাৰণকেইটাৰ ভিতৰত আমাক বেছি উৎসাহিত কৰিছে যে কংগ্ৰেছে ইউ ডি এফৰ লগত যিটো মিত্ৰতা কৰিলে, সেই মিত্ৰতাটোৱে আমাক আৰু কিছু অনুপ্ৰেৰণা যোগালে। আৰু সেই অনুপ্ৰেৰণাত উজনি অসমত যিখিনি কংগ্ৰেছী মানুহ আছে, সেই মানুহখিনিৰ 90% মানুহে ভাৰতীয় জনতা পাৰ্টিক ভোট দিব,
আর 10% মানুহে কংগ্রেসক ভোট নিদিয়ে এখিনিয়ে নতাক ভোট দিব। কংগ্রেসে মূলত নামনি অসমত ভাল ফলাফল দেখুৱাম বুলি নিশ্চিত হৈছে, কিন্তু তেওঁলোকে ভাবিছে যে উজনীত নতুন পার্টি থিয় করালে বিজেপিক প্রতিহত করে উজনীর পৰাও প্রায় 10খন আসন লাভ করবলে সক্ষম হব কংগ্রেসে। এনে অবস্থাত সরকার গঠন করব পাৰিব কংগ্রেসে, কিন্তু এই মুহূর্তে প্রফুল্ল কুমার মহন্তর নেতৃত্ব গঠন হবলগিয়া দলের কিবা প্রাসঙ্গিকতা আছে না নাই বলেও বিভিন্ন জনে প্রশ্ন উত্থাপন করেছে। ব্যুরো রিপোর্ট, DY365।